নমস্কাৰ বন্ধুসকল, আমাৰ শ্ৰদ্ধেয় প্ৰয়াত মামনি ৰয়ছম গোস্বামী বাইদেউলৈ নিবেদিত মোৰ কবিতা মামনি বাইদেউ তোমালৈ। অ মোৰ বন্যী শিখা, কি ৰূপত সজাওঁ তোমাক। অ মোৰ বন্যী শিখা, কি ৰূপত সজাওঁ তোমাক। অ মোৰ বন্যী শিখা, নিজে জ্বলি জ্বলালা জ্ঞানৰ চাকি, উজ্বলি উঠিল পৃথিৱী। অ মোৰ বন্যী শিখা, কি ৰূপত সজাওঁ তোমাক। তোমাৰ ৰাঙলী আভৰণ, মেঘ বৰণীয়া কলা চুলি, তোমাৰ কপালত উঠে ৰাঙলী বেলি। তোমাৰ কলমত ৰাঙলী পোৱা, শীতৰ পুৱতিৰ কোমল উষ্ণতা দিয়ে কত শতজনক আশাৰ বতৰা। তোমাৰ বাবে অকল পুৰণি, জ্বলি জ্বলি ৰাঙলী হ'ল জুই পুৰা হিয়াখনি, নিতৌ পুৰি সাজু হোৱা তুমি দানৰ বাবে। তোমাৰ কজলা কলা নয়নজৰী কৰে মাথো অন্বেষণ পোহৰৰ, অন্বেষণ জ্ঞানৰ দিবলৈ বিলাই পোহৰ অন্তৰ্দহী। মিচিকীয়া হাঁহিৰ অন্তৰালত লুকাই থাকিল মাথো শূন্যতা, পোৱা নোপোৱাৰ যন্ত্ৰণা। সকলোৰ অন্তৰালত তুমি মাথো দি গলা, তুমি আছিলা মাতৃৰূপী আহঁতৰ ছাঁ। তুমি আছিলা মাতৃৰূপী আহঁতৰ ছাঁ, আহঁতৰ কোলাত উপজিল আশ্বাস, পালে কতনা বাট হেৰুৱাজনে আশাৰ আভাস। তুমি মাথো জানিছিলা আঁকোৱালি ল'বলে, তুমি মাথো জানিছিলা আঁকোৱালি ল'বলে, মৰম দিবলে বাটৰ সন্ধান। ঘনান্ধকাৰ ৰাতি, গোটেই চহৰ যেতিয়া টোপনিত লাল কাল, উজাগৰে আছা মাথো তুমি, উজাগৰে আছা মাথো তুমি, জিৰণি ল'বৰ নাই যে সময়। উজাৰ কৰি দিবলৈ ভটিয়াই নাযায়, ওলটি নাচায় নিজৰ বাবে। তথাপিতো আহিল সময়, নিষ্ঠুৰ সময়, কাঢ়ি নিলে তোমাৰ নশ্বৰ দেহ। তথাপিও হেৰাই যাবলৈ নিদিওঁ তোমাক, তথাপিও হেৰাই যাবলৈ নিদিওঁ তোমাক। ৰঙা নদীৰ দৰে তুমি বৈ থাকিবা, তৰাৰ দৰে জিলিকি ৰবা, জোনাকৰ দৰে পোহৰ দিবা, হেজাৰজনৰ মন দাপোনত ৰবা, জ্ঞানৰ